মুখলধৰ বৰখুনৰ ফলতে ৰাজ্যত অপৰিৱৰ্তিত বান পৰিস্থিতি আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে মুখলধৰ বৰখুনৰ ফলতে ভয়ংকৰ বান পৰিস্থিতিৰ সৃষ্টি হৈছে কেইবাখনো গাঁও বৰ্তমান পানীৰ কবলত আছে দৃশ্য আমি আপোনালোকক দেখুৱাইছো এনে ধৰণে যে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বতৰে তাণ্ডৱ চলাইছে লগতে পৰিস্থিতি অধিক ভয়াবহ হৈছে বিশেষকৈ মধ্য অসমত পৰিস্থিতি অধিক ভয়ংকৰ হৈ পৰিছে সবিস্তাৰে খবৰ আপোনালোকৰ মাজলৈকে লৈ আহিছো আৰু ইতিমধ্যে আমি গুৰুত্বপূৰ্ণ খবৰ জনাইছো এতিয়া দেখিবলৈ পোৱা গৈছে মুখলধৰ বৰখুন ফলতে ৰাজ্যত সৃষ্টি হৈছে অপৰিৱৰ্তিত বান পৰিস্থিতি আৰু অতিবৃষ্টিয়ে লৈ আনিছে অশনি সংকেত লৈ আনিছে কিয়নো এতিয়া দেখিবলৈ পোৱা গৈছে বানত ৰাজ্যৰ একৈশখন জিলাত এতিয়া বানে এতিয়া তাণ্ডৱ চলাইছে বানৰ কবলত আছে একৈশখন জিলা আৰু এতিয়া আমি আপোনালোকক জনাইছো মধ্য অসমত বান পৰিস্থিতিৰ অৱনতি গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো পশ্চিম কাৰ্বি আংলঙত যিহেতুকে পানীয়ে উটুৱাই নিয়া পানীয়ে উটুৱাই নিছে বহু লোকক ইতিমধ্যে উটুৱাই নিছে যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বানে জটিল ৰূপ ধাৰণ কৰিছে বিশেষকৈ মধ্য অসমত অধিক অৱনতি ঘটিছে বান পৰিস্থিতি বান পীড়িতৰ সৃষ্টি বাছত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আমি আপোনালোকক জনাইছো খবৰ কপিলি নৈৰ সৃষ্টি কৰা বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত আৰু এতিয়া দেখিবলৈ পোৱা গৈছে কপিলৰ বানে সমগ্ৰ কামৰূপ ৰজচক্ৰৰ লগতে ভুজাই লংকা কচুৱা দপকা যমুনামুখ পশ্চিম কাৰ্বি আংলং আদি ঠাইত অপৰিৱৰ্তিত বান পৰিস্থিতিৰ সৃষ্টি কৰিছে আৰু এতিয়া আমি আপোনালোকক জনাইছো খবৰ এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যত সৃষ্টি হৈছে অপৰিৱৰ্তিত বান পৰিস্থিতি সোমবাৰে নিশাৰ পৰা যি ধৰণে আচলতে বতৰে তাণ্ডৱ চলাইছে আৰু সেই তাণ্ডৱৰ ফলতেই বৰ্তমান ৰাজ্যৰ একৈশখন জিলা সংহাৰী বানৰ কবলত বানত এতিয়া দেখিবলৈ পোৱা গৈছে 5 শতাধিককৈও অধিক গাঁও ইতিমধ্যে ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে আৰু এই পৰ্যন্ত বানত মৃত্যু হৈছে 8জনকৈ লোকৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে 8জনকৈ লোকৰ বানত মৃত্যু হৈছে মুঠৰ ওপৰত এতিয়া প্ৰকৃতিৰ ৰূপ হৈ পৰিছে বিপদ সীমাৰ ওপৰেৰে বৈছে বৰাক কপিলি কুঁহিয়াৰা কাটাখালী এতিয়া বিপদ সীমাৰ ওপৰে গৈছে আমি আপোনালোকক জনাইছো খবৰ আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্ত ইতিমধ্যে পানীৰ তলত বুৰ গৈছে আমি আপোনালোকৰ দৰ্শক হোৱা দেখুৱাইছো এম্বুলেঞ্চৰ জৰিয়তে এতিয়া দেখিবলৈ পোৱা গৈছে সোমবাৰে নিশাৰ ভাগৰে পৰা যি ধৰণে আচলতে বতৰে তাণ্ডৱৰ সৃষ্টি কৰিছে বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে বৰ্তমানে মুখলধাৰ বৰষুণ অব্যাহত আছে আৰু ইয়াৰ কিছু কিছু প্ৰান্তত বৰ্তমানে বিদ্যুৎ সেৱা ব্যাহত হৈ পৰা পৰিলক্ষিত হৈছে ফলত যোগাযোগ ব্যৱস্থা যি আছিলে সেয়াও ব্যাহত হৈ পৰিছে আৰু আমি আপোনালোকক জনাইছো গুৱাহাটী মহানগৰীকে আদি কৰি বিভিন্ন প্ৰান্তত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে মুখলধাৰ বৰষুণৰ ফলতেই যি প্ৰকাণ্ড প্ৰকাণ্ড গছ আছিল সেইসমূহো উভালি পৰিছে যাৰ বাবে সাধাৰণ জনজীৱন স্তব্ধ হৈ পৰা পৰিলক্ষিত হৈছে আৰু শেহতীয়াভাৱে আমি আপোনালোকক জনাইছো ৰাজ্যৰ 21খন জিলা এতিয়া বানৰ কবলত আমি আপোনালোকক জনাইছো খবৰ যেনেকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে বিশেষকৈ মধ্য অসমত এতিয়া বানে তাণ্ডৱ চলাইছে আমি আপোনালোকক জনাইছো খবৰ এই পৰ্যন্ত বানত 8জনতকৈ অধিক লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে ক্ষতিগ্ৰস্ত হৈছে বহু লোক ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে আৰু এয়া আমি আপোনালোকৰ দৰ্শক দেখুৱাইছো এনেদৰে এতিয়া বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে বানে এক প্ৰকাৰ তাণ্ডৱৰ সৃষ্টি কৰিছে আমি আপোনালোকক জনাইছো খবৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যিহেতুকে 35খন গাঁৱৰ 30 সহস্ৰাধিক লোক ইতিমধ্যে পানীৰ কবলত আছে যথেষ্ট পৰিমাণে ক্ষয়ক্ষতি হৈছে বুলি জানিব পৰা গৈছে আৰু তেওঁলোকে বৰ্তমান নিৰাপদ স্থানলৈকে ঢাপলি মেলিছে আমি আপোনালোকক জনাইছো খবৰ নিৰাপদ স্থানলৈকে ঢাপলি মেলিছে বিভিন্ন প্ৰান্তৰ যি লোকসকল আছিলে বিশেষকৈ গাঁওবাসীয়ে ইতিমধ্যে বিভিন্ন প্ৰান্তত ঢাপলি মেলা পৰিলক্ষিত হৈছে বিশেষকৈ নিৰাপদ স্থানলৈকে আৰু এয়া আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছো বিভিন্ন প্ৰান্তৰ হাইলাকান্দিৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো পুৱাৰ ভাগতো আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিদৰে বতৰে তাণ্ডৱৰ সৃষ্টি কৰিছে আৰু মুখলধাৰ বৰষুণৰ ফলতে এতিয়া ৰাজ্যত সৃষ্টি হৈছে অপৰিৱৰ্তিতমান পৰিস্থিতি আৰু এই পৰ্যন্ত যিহেতু এই পৰ্যন্ত কেইবাখনো গাঁও বৰ্তমান পানীৰ কবলত আছে আৰু ৰাজ্যৰ 21খন জিলাত এতিয়া দেখিবলৈ পোৱা গৈছে বানে তাণ্ডৱ চলাইছে 35খনকৈ গাঁৱৰ 30 সহস্ৰাধিক লোকৰ যথেষ্ট পৰিমাণে ক্ষয়ক্ষতি হৈছে বুলি জানিব পৰা গৈছে তদুপৰি আৰু ইতিমধ্যে ৱেডাৰ আপডেটো আহি পৰিছে যিহেতুকে আগন্তুক 3দিন বতৰে তাণ্ডৱ চলাব আগন্তুক 3দিন ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণ হ'ব বুলি জানিব পৰা গৈছে কেইবাখনো জিলাত অৰেঞ্জ এলাৰ্ট আৰু য়েল' এলাৰ্ট জাৰি কৰা হৈছে আমি আপোনালোকক জনাইছো কেইবাখনো জিলাত আজি নিশা তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে আৰু বতৰে আৰু কেইবাখনো জিলাত দেখিবলৈ পোৱা গৈছে য়েল' এলাৰ্টৰ লগতে অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আমি আপোনালোকক জনাইছো খবৰ কেইবাখনো জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে যিহেতু বঙাইগাঁও গোৱালপাৰাকে ধৰি বৰপেটাকে ধৰি কামৰূপ মেট্ৰ'ত মুখলধাৰ বৰষুণ হ'ব উজনি অসমত হ'ব মুখলধাৰ বৰষুণ ডিবাহাছৰ কাছৰ গৰিমগঞ্জ শিলচৰতো মুখলধাৰ বৰষুণ হ'ব মুঠৰ ওপৰত এতিয়া প্ৰকৃতি ৰুষ্ট হৈ পৰিছে আমি আপোনালোকক জনাইছো ক'ৰবাত যদি দেখিবলৈ পোৱা গৈছে উৎকট গৰম আন ক'ৰবাত এতিয়া দেখিবলৈ পোৱা গৈছে মুখলধাৰ বৰষুণৰ ফলতেই ভয়ংকৰ বান পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এই পৰ্যন্ত বানত
যেহেতু সোমবারে নিশার ভাগরে মুষলধার বরষুণ অব্যাহত আছে, সোমবার শনিবার ভিতর এই সময়সাত আসলে বানত মৃত্যু হয়েছে আটজনতকৈও অধিক লোকের মৃত্যু হয়েছে, বহু লোকক ইতিমধ্যে উঠাই লৈ গেছে আর বর্তমানেও কিছু কিছু প্রান্তত উদ্ধার অভিযান অব্যাহত আছে। আর এটা দেখবলে পাওয়া গেছে দেশের বিভিন্ন প্রান্ত যেটুকু উৎকট গরম পড়েছে আর এটা এনে ধরনের পরিবেশে বিরাজ করেছে, মুঠর উপরে যেটা প্রকৃতি রুষ্ট হয়ে পড়ছে, গতি রাজ্যবাসী এই সময়সাত সাবধানতা অবলম্বন করার পূর্ণ সময় আহি পড়ছে।